যোৱা 11 জুনৰ নিশা ডিফুৰ আৰলং লাংচত হুকুৰি টিচপি নামৰ এগৰাকী যুৱতীক নিজ বাসগৃহৰ শুৱাপাতেতে গুলীয়াই হত্যা কৰা ঘটনাই সমগ্ৰ জিলাজুৰি চাঞ্চল্যৰ সৃষ্টি কৰিছিল। ঘটনাৰ 4 দিনৰ পিছত আজি হত্যাৰে জড়িত 2 যুৱকক কৰায়ত্ত কৰা বুলি আৰক্ষীয়ে সদৰি কৰে। কাৰ্বি আংলং জিলাৰ আৰক্ষীৰ অতিৰিক্ত আৰক্ষী অধীক্ষক জয়ন্ত বৰুৱাই সংবাদমেলযোগে এই কথা জানিবলৈ দিয়ে। আৰক্ষী বিষয়াগৰাকীয়ে কয় যে এই হত্যাকাণ্ডৰ সন্দৰ্ভত তেওঁৰ নেতৃত্বত AKSIT গঠন কৰা হৈছে। তদন্তৰ খাতিৰত আৰক্ষীয়ে নাম প্ৰকাশ নকৰা যুৱক দুজনক আজি আদালতত হাজিৰ কৰি 4 দিনৰ আৰক্ষীৰ জিম্মাত লোৱা বুলি আৰক্ষী বিষয়াগৰাকীয়ে সদৰি কৰে। আনহাতে এই হত্যাকাণ্ডত 7.56 mm পিষ্টল ব্যৱহাৰ কৰা হৈছিল বুলি আৰক্ষী বিষয়াগৰাকীয়ে জানিবলৈ দিয়ে। উল্লেখ্য যে হত্যাৰ প্ৰকৃত কাৰণ এতিয়াও উদ্ঘাটন হোৱা নাই বুলিও সদৰি কৰিছে আৰক্ষী বিষয়াগৰাকীয়ে। আমাৰ এই ঘটনাটো সন্দৰ্ভত আমাৰ এটা ডিফুট এটা কেছ ৰেজিষ্টাৰ আছিলে। ডিফু কেছ নাম্বাৰ 39/2024 আণ্ডাৰ ছেকশ্যন 120B-302 IPC ৰেজিষ্ট ছেকশ্যন 25(1)(a) আনছে। তো এই সংক্ৰান্তত আমাৰ ইনভেষ্টিগেশ্যন চলি আছিল আৰু ইয়াতে আমাৰ এটা স্পেচিয়েল ইনভেষ্টিগেশ্যন টীমো গঠন কৰা হৈছে এডিশ্যনেল চিফ ক্ৰাইমৰ নেতৃত্বত। তো ইয়াৰ পিছতে আমি দুজন ব্যক্তিক ইয়াৰ ঘটনাৰ লগত জড়িত দুজন ব্যক্তিক আমি কৰায়ত্ব কৰিছোঁ। গতিকে আমি তদন্তৰ খাতিৰত তেওঁলোকৰ নাম এতিয়া আপোনালোকে উল্লেখ কৰিব নোৱাৰিম, কিন্তু তেখেতসকল সেই তাৰ লগত জড়িত আছে বুলি আমি যথেষ্টখিনি প্ৰমাণ পাইছোঁ। গতিকে তেওঁলোকক এৰেষ্ট কৰা হৈছে আৰু আজি আমাৰ অনাৰেবল কোৰ্টত তেওঁলোকক প্ৰডিউচ কৰা হৈছিল আৰু আমি 4 দিনৰ এতিয়া আমি জিম্মা লাভ কৰিছোঁ আৰক্ষী। তো বৰ্তমান এইখিনি আমাৰ এটা আপডেট আছে। তো আৰু এই সংক্ৰান্তত কিছু আপডেট পালে আমি নিশ্চয় আপোনালোকক জনাম। আৰু কিছু আৰু ইনভলভ আছে নেকি বুলি ইনভলভমেণ্ট ডেফিনেটলি থাকিব। গতিকে আমাৰ ইনিচিয়েল ষ্টেজত আমি যিখিনি তথ্য আমি পাইছিলোঁ এভিডেঞ্চ পাইছোঁ তাৰ বেচিছতে তেওঁলোকৰ এৰেষ্ট কৰা নাই। মটিভটো আমি সম্পূৰ্ণ আমি গোটেইটো ইনভেষ্টিগেশ্যন নকৰাকৈ মটিভৰ কথা গম পোৱা নাযাব। গতিকে মটিভটোৰ ওপৰত আমাৰ এইটো ইনভেষ্টিগেশ্যনৰ পাছতে আমাৰ কথাখিনি গম পাম। থেংক ইউ। ফুটপুট চলি আছে, কুৱেশ্যনিংটো বেলেগকো থাকিব, কিন্তু এৰেষ্ট দুজনকে কৰা হৈছে। কাৰ্বি আংলঙৰ পৰা শ্যাম সিং ক্ৰ ৰিপৰ্ট, অসম টুডে'।